Hello everyone. Welcome to Study English with Binita in YouTube channel. আজিৰ এই ভিডিঅ'টোত লৈ আহিছোঁ 100টা ইংৰাজী শব্দৰ অসমীয়া অৰ্থ যিকেইটা শব্দ আমি বেছিকৈ ব্যৱহাৰ কৰোঁ আৰু এই শব্দকেইটাৰ অবিহনে আমি ইংৰাজী শিকিব নোৱাৰোঁ। গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। হু কোন where ক'ত whom কাক how কেনেকৈ here ইয়াত there তাত is প্ৰতিটো every প্ৰত্যেক many অনেক all আটাইবোৰ some কিছুমান any যিকোনো much অনেক বহুত also লগতে this এইটো that সেইটো these এইবোৰ those সেইবোৰ it এইটো no নহয় not নহয় never কেতিয়াও নহয় always সদায় once এসময়ত on ওপৰত in ভিতৰত to লৈ of for বাবে by দ্বাৰা which কোনটো with সৈতে form পৰা about বিষয়ে after পাছত before আগত and আৰু was আছিল were আছিল can পাৰে has আছে do কৰা কাম আহক go চোৱা look চোৱা read পঢ়া may হয়তো see চোৱা name নাম up ওপৰত down তললৈ but কিন্তু kind দয়ালু said কৈছিল about বিষয়ে what কি when কেতিয়া hard কঠিন start আৰম্ভ story কাহিনী show দেখিছিল far দূৰ see
আগৰ left left বাওঁ late late কলম run run দৌৰা do not নকৰিব close close বন্ধ night night ৰাতি real real বাস্তৱ morning morning ৰাতিপুৱা life life জীৱন book book কিতাপ north north উত্তৰ দিশ south south দক্ষিণ west west পশ্চিম east east পূব took took লৈছিল science science বিজ্ঞান eat eat খোৱা friend friend বন্ধু idea idea ধাৰণা why why কিয় whose whose কাৰ song song গান fish fish মাছ black black ক'লা white white বগা short short চুটি question question প্ৰশ্ন complete complete সম্পূৰ্ণ কৰা half half আধা পাঁচ পাঁচ উত্তীৰ্ণ problem problem সমস্যা told told কৈছিল no no জনা king king ৰজা queen queen ৰাণী top top শীৰ্ষ